ফ্ৰাম, ইমান ভাগৰ লাগিছে। হিয়া মা, পানী এগিলাচ দিবা নেকি? গীতা, গীতা ঘৰত আছানে? অঁ, মেনকা বাইদেউ নেকি? আহক আহক, ইয়ালৈকে সোমাই আহক। অঁ, তুমি ইয়াতহে আছা? উফ বাইদেউ, ইমান গাটো বেয়া লাগিছে, বৰ ভাগৰ লাগিছে। অঁ হ'ব হ'ব দিয়া, উঠিব নালাগে। বা বহুত গিফ্ট পালা যেন পাইছোঁ দেই। পিছে মই তোমালৈ বৰ দৰকাৰী উপহাৰ এটা আনিছোঁ। অঁ, এইখন আকৌ কি বাইদেউ? এইখন বৰ দৰকাৰী কাগজ, বুজিছা? তুমি এতিয়াৰ পৰা কি খাবা নাখাবা ইয়াত সকলো কথা লিখা আছে। এইখন পিছে মই তোমাক আঁৰি থ'বলৈ দিয়া নাই। খোৱা বোৱাবোৰ সঁচাকৈ এনেকৈয়ে কৰিব লাগিব। তুমি জানো নিবিচাৰা কেঁচুৱাটো স্বাস্থ্যৱান হওক? নিশ্চয় বাইদেউ, কেঁচুৱাটো স্বাস্থ্যৱান হোৱাৰ লগতে মাত কথাবোৰো যাতে স্পষ্ট হয়, তাৰ কাৰণে নিজৰ যত্ন ল'ব লাগিব কিন্তু। আৰু শিশুটিক জন্ম হোৱাৰ পিছত নিজৰ গাখীৰহে খুৱাবা। আমাৰ আকৌ শাহুমাই জন্মৰ পিছত মৌ খুৱাবলৈ খুব জোৰ দিয়ে, তেতিয়া বোলে মাত কথাবোৰো খুব মিঠা হয়। ইছ ৰাম, এই ভুলটো নকৰিবা দেই। জন্মৰ এঘণ্টাৰ ভিতৰত মাকৰ হালধীয়া দাঁত গাখীৰ খোৱাটো অত্যন্তই জৰুৰী। হ'ব বাইদেউ, মই এইখনৰ মতেই খাবলৈ যত্ন কৰিম। অ' জেঠাই জেঠাই, মোৰ লগত খেলিবলৈ ভাইটি আহিব নে ভণ্টি আহিব? হিয়া, ভাইটিয়ে হওক বা ভণ্টিয়ে হওক, সুস্থ হোৱাটোহে দৰকাৰী। নাই, মই এনেই সুধিছো। ভাইটি হওক বা ভণ্টিয়ে হওক, আমি একেলগতে খেলিম। মোৰ নাম হিয়া, ভণ্টি হলে দিয়া, ভাইটি হলে বাবা।